এতিয়া আমি ক্লাস 6 পেজ নাম্বার 222 2 নম্বৰ কোৱেশ্চন কেইটা আমি আলোচনা কৰিম কি দিয়া আছে তলৰ সংখ্যাবোৰ ঊৰ্ধ্বক্ৰমত সজাই যোগফল উলিওৱা এক নম্বৰটো চোৱা 94.5 69.59 427.001 3.42 0.05 এইকেইটা প্ৰথমে আমি ঊৰ্ধ্বক্ৰমত সজাই লম তাৰ পিছত আমি যোগ কৰিম চোৱা ঊৰ্ধ্বক্ৰমত মানে কি ডাঙৰৰ পৰা একাধিক্ৰমে সৰুলৈকে ইয়াতে চোৱা ইয়াতে কি আছে 94 ইয়াতে 69 ইয়াতে আছে 427 ইয়াতে 3 ইয়াতে আমাৰ 0 সকলোতকৈ ডাঙৰ কোনটো হ'ব এইটো 427.001 তাৰ পিছত কোনটো হ'ব ইয়াতে আছে 94 ইয়াতে আছে 69 এইটো হ'ব 94.5 তাৰ পিছত হ'ব 69.59 তাৰ পিছত 3.42 আৰু একেবাৰে শেষত 0.05 এতিয়া আমি এই ঊৰ্ধ্বক্ৰমত সজাই ললো যে এতিয়া আমি যোগ কৰিম গোটেইখিনি ঠিক আছে চোৱা ইয়াতে আছে 1 তাৰ পিছত 0 9 9 2 11 11 পাছে 16 16 6 হাতে গল কিমান 1 তাৰ পিছত 5 পাছে পাছে 10 10 4 14 1 টো যোগ কৰা 15 15 ৰ 5 হাতে গল 1 দশমিকৰ তলত দশমিক দিলু এতিয়া চোৱা ইয়াত আছে 9 9 হাতে 16 16 4 20 20 3 23 1 টো যোগ কৰিলে 24 24 4 হাতে গল আমাৰ 2 তাৰ পিছত আছে 9 9 6 15 15 2 17 আৰু 17 এই যেটো হাতে গৈছিল 2 এইটো যোগ কৰিলে কিমান 19 19 ৰ 9 হাতে গল 1 ইয়াতে আছে 4 এই একটো যোগ কৰিলে 5 গতিকে যোগফল আমাৰ এইটো হ'ব 594.561 এতিয়া 2 নম্বৰটো চোৱা 146.23 50.64 426.53 6.09 78.35 এইকেইটা প্ৰথমে আমি ঊৰ্ধ্বক্ৰমত সজাই লওঁ তো এই সংখ্যাকেইটাৰ সকলোতকৈ ডাঙৰ কোনটো হ'ব 426.53 তো 426.53 তাৰ পিছত কোনটো হ'ব 146.23 তাৰ পিছত চোৱা 78.35 তাৰ পিছত হ'ব 50.64 আৰু একেবাৰে শেষত মানে সকলোতকৈ সৰুটো হ'ব 6.09 এতিয়া আমি গোটেই কেইটা যোগ কৰিম 6 3 3 3 6 6 পাছে 11 11 4 15 আৰু 15 9 কিমান 24 24 4 হাতে গল কিমান আমাৰ 2 5 6 7 হাতে 3 কিমান 10 10 6 16 আৰু এই দুইটো যোগ কৰা 18 18 ৰ 8 হাতে গল 1 এই দশমিকৰ তলত দশমিক দিলু তাৰ পিছত চোৱা 6 6 6 12 12 8 20 20 6 26 আৰু একটো যোগ কৰা 27 27 ৰ 7 হাতে গল আকৌ আমাৰ 2 তাৰ পিছত চোৱা 7 7 4 11 11 2 13 13 পাছে কিমান 18 2 টো যোগ কৰা 20 20 ৰ 0 হাতে গল আকৌ আমাৰ 2 এটা 4 4 1 5 2 যোগ কৰিলে কিমান 7 এতিয়া 3 নম্বৰটো চোৱা বিয়োগ কৰা 1 নম্বৰটো কি দিয়া আছে 370.69 69 ৰ পৰা 89.005 বিয়োগ কৰিব দিছে বিয়োগ কৰি চাও চোৱা কি আছে 370.69 আৰু আমাৰ কি দি আছে ইয়াতে 89.005 এৰে চোৱা দশমিকৰ তলত দশমিক দি ধুনীয়াকৈ পাতি লবা তলে তলে
ইয়াতে একো নাই, গতিকে ইয়াতে আমি শূন্য এটা ধৰিব পাৰোঁ, ঠিক আছে। ইয়াৰ পৰা এক ধাৰে না কিমান হ'ল 10 হ'ল, 10ৰ পৰা 5 বিয়োগ কৰিলে 5, ইয়াত থাকিল আমাৰ 8, গতিকে 8 পাতিলোঁ। ইয়াতে 6, 6ৰ পৰা শূন্য গ'লে 6, দশমিকৰ তলত আকৌ আমি দশমিক দিলোঁ, ইয়াতে আছে 0, গতিকে ইয়াৰ পৰা আমি এক ধাৰত আনিম, 10 হ'ল, 10ৰ পৰা 9 বিয়োগ কৰা কিমান 1, তাৰপিছত চোৱা ইয়াতেতো আমাৰ 6হে থাকিল, আমি কি কৰিম ইয়াৰ পৰা আমি এক ধাৰত আনিলোঁ 16 হ'ল, 16ৰ পৰা 8 গ'লে 8, আৰু ইয়াতে কিমান থাকিল 2, এইটো হ'ল 2, গতিকে বিয়োগফল কি হ'ব 281.685। এতিয়া চোৱা 3 নম্বৰৰ 2টো তোমালোকে কৰিবা, এইটো মই যেনেকৈ কৰি দিলোঁ। 3 নম্বৰটো আমি কৰি চাওঁ, কি দিয়া আছে 575ৰ পৰা 305.62 বিয়োগ কৰা, এইটো আমি বিয়োগ কৰি চাওঁ। চোৱা 575ৰ পৰা, গতিকে 575 পাতিলোঁ, আৰু ইয়াতে আমাক কি বিয়োগ কৰিব দিছে 305.62, চ' 305.62, ইয়াতে আমি কি কৰিলোঁ, ইয়াতে অকল আমাৰ 575হে আছিল, আমাৰ সুবিধাৰ কাৰণে ইয়াতে আমি এটা দশমিক দি 0 দুটা আমি লগাই দিছোঁ, ঠিক আছে। এতিয়া আমি বিয়োগ কৰিম, ইয়াতে 0 আছে, 0ৰ পৰা আমি 2 বিয়োগ কৰিব নোৱাৰোঁ, গতিকে কি কৰিম এই 5টোৰ পৰা 1 ইয়ালৈকে ধাৰত আনিম, ইয়াতে 10 হৈ গ'ল, এতিয়া আমি আকৌ এই 10ৰ পৰা ইয়ালৈকে ধাৰত আনিম, 10ৰ পৰা 2 বিয়োগ কৰিলে 8, ইয়াতে থাকিল 9, 9ৰ পৰা 6 বিয়োগ কৰিলে কিমান 3, দশমিকৰ তলত দশমিক দিলোঁ, তাৰপিছত ইয়াতে আমাৰ 4হে থাকিল, আমি এই 7টোৰ পৰা 1 ধাৰত আনিলোঁ 14 হ'ল, 14ৰ পৰা 5 বিয়োগ কৰিলে কিমান 9, ইয়াতে থাকিল 6, 6ৰ পৰা 0 গ'লে 6, 5ৰ পৰা 3 গ'লে 2, গতিকে 269.38 এইটোৱে হ'ল আমাৰ বিয়োগফল।